মই ছোৱালীৰ ওচৰতে থকা নাই। এটা ছোৱালী চালো দৰং ডিষ্ট্ৰিক্টৰ মাৰৈত, বিৰাট বগা ছোৱালী, ঢকঢকীয়া বগা, চিনি পঠিৰ দৰে বগা। ভাবিলো নাতিটো হব বগা, হব চুমা খাব পাৰিম। তাৰপিছত কি হল? তাৰপাছত বিৰাট দুখ লগা কথা দে। হব, এতিয়া আপুনি আমাৰ কাৰণে একোডাল কৈ দিব নালাগে। আপুনি মুঠতে আমাৰ তাক মুক্তি দিয়ক। মুক্তি? কিহৰ মুক্তি লাগে? ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।